হাই ফ্রেন্ডস গুড মর্নিং আজ হচ্ছে অগস্ট দশ তারিখ গুরুবার আজের কতোটি বড় গুরুত্বপূর্ণ খবর এ ভিডিও চালু জাঁয়া পা সূচনা কিছু কিছু নয় নূয়া যোজনা রয়েছে ভিডিও শেষ পর্যন্ত দেখুন চ্যানেলটি সবসক্রাইব করে নাইব করে নিজের প্রথম খবর রাজ্যের মৌসুমি দুর্বল অগস্ট বার পরে বদল ও এবার মৌসুমি ধীরে ধীরে দুর্বল হয়ে আসুক এবে রাজ্য বর্ষা কমিছে আসন্তা তিন দিন যায় ওশার বিশেষ বর্ষা সম্ভাবনা না এই সময় অধিকাংশ ଅଞ୍ଚଳରେ ପାଗ ଶୁଖିଲା ରହିବ ଏନେଇ ଭୁବନେଶ୍ୱର ସ୍ଥିତ ଅଞ୍ଚଳିକ ପାଣିପାଗ କେନ୍ଦ୍ର ପକ୍ଷରୁ ସୂଚନା ଦିଆଯାଇଛି ଅନ୍ୟପଟେ ଅଗଷ୍ଟ ବାର ତାରିଖ ପରେ ବଙ୍ଗୋପସାଗରରେ ଏକ ଘୂର୍ଣ୍ଣିବଳୟ ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହିଛି পৰ্য তাৰিখে এটা লঘুচাপ ৰূপ নেব ইভাৱে উত্তৰ ওড়িশা সমে ৰাজ্যৰ উপকূলৱৰ্তী জিলা গুড়িক বৰ্ষা হ'ব এই লঘুচাপ প্ৰভাৱে হাৰা হাৰি প্ৰায় তিৰিছ মিলিমিটৰ বৰ্ষা হ'ব বুলি পাণিপাক কেন্দ্ৰ আকলন কৰিছে ওড়া ব্যতীত পশ্চিমবংগ বিহাৰ ঝাৰখণ্ড বৰ্ষা হবাৰ সম্ভাৱনা ৰচি পৰৱৰ্তী খবৰ আয়ুস্মান ভাৰত যোজনাৰেপৰ্টে আশ্চৰ্যজনক তথ্য গোটেই মোবাইল নম্বৰৰ লক্ষ লোক পঞ্জিকৰণ একুসমান ভাৰত প্ৰধানমন্ত্ৰী অরোগ্য যোজনা বিষয়ে আশ্চর্যজনক তথ্য প্রকাশ পাইছি যে কুহাইছে এই যোজনা প্রায় সাত দশমিক পাঁচ লক্ষ হিতাধিকারী সমান মোবাইল নম্বরে পঞ্জীকৃত হয়েছেন এই মোবাইল নম্বর সমস্ত দশ নম্বর অঙ্ক অ পৰৱৰ্তী খবৰ বিশ্ব দেশজ অধিব দিবস অৱসৰ মংগল জমি যোজনাৰ শুভাৰম্ভ কলে মুখ্যমন্ত্ৰী বিশ্বদেশ অধিবাসী দিবস অৱসৰ মুখ্যমন্ত্ৰী নবীন পট্টনা মংগল জমি যোজনাৰ শুভাৰম্ভ কৰি জনজাতি মান ব্ৰেৰে এই যোজনা দ্বাৰা মাইল ষ্ট'ন সৃষ্টি হোৱা বুলি মুখ্যমন্ত্ৰী প্ৰকাশ কৰিছিল জংগল জমি উপৰি সম যোগ্য ব্যক্তিগত আৰু গোষ্ঠীগত অধিকাৰ সুনিশ্চিত কৰিব এই যোজনাৰ লক্ষ্য সমস্ত উন্নয়ন জীৱিকাৰে সৃষ্টি কৰিব পদক্ষেপ গ্ৰহণ কৰাবৰ্তী খবৰ টমেটোপ বঢ়ু পিঁয়াজ দৰ দে যা গ্ৰাহক আৰ্থিক মেৰুদণ্ড কোনো দমাটো মূল্য বৰ্তমান কিলোগ্রাম দুইশ ট কিন্তু পেঁয়াজ দর বৃদ্ধি যোগু এবে লুহা বহা আর পিজ হঠাৎ কিলোগ্রাম পিছা তিরিশ টাকার অশি টাকার পৌঁছি পরবর্তী খবর বিট্রে চাল লাইভ টিভি মগণার মোবাইল দেখবে বিশ্বকপ বর্তমান সময়ের প্রত্যেক পাই ইন্টারনেট খুব আবশ্যক রয়েছে ইন্টারনেট বিনা স্মার্টফোর্ অদরকারি বা মূল্যহীন পড়ে মনে হইছে ইন্টারনেট লাইভ টিভি সহ অনেক অনলাইন গেম যোগ যুৱ পিডিত নিজ সময় অতিবাহিত কৰি পাৰুক্ত কিন্তু খুব শীঘ্ৰ মোবাইল লাইভ টিভি দেখিব আমি সহজ হৈ যাব ইউজৰ বিনা ইণ্টৰনেট দেখি পাৰিব লাইভ টিভি প্ৰগ্ৰাম অৰ্থাৎ যোন টিভি চেনেলগুড়িক বৰ্তমান ইণ্টৰনেট দ্বাৰা দেখা যায় ইগণাৰে দেখি পাৰিব লোকে